সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তোমালোকৰ যিসকলে এইবাৰ এইচ এছ ফাইনেল এক্সাম দিবা তোমালোকৰ বাবে আজিৰ এইটো ভিডিঅ'ত মই তোমালোকৰ এডুকেশ্যন ছাবজেক্টটোৰ ফাইনেল এক্সামত কেনেকুৱা ধৰণৰ পেপাৰ অহাৰ সম্ভাৱনা আছে তাৰ ওপৰত ভিত্তি কৰি মই এখন মডেল কুৱেশ্যনচ পেপাৰ প্ৰস্তুত কৰিছোঁ আৰু সেই মডেল কুৱেশ্যনছ পেপাৰখনেই আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম ছ' তোমালোকে অকণো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট তোমালোকৰ কোনোবাই যদি নতুনকৈ এই চেনেলটোত আহিছা তেতিয়াহ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেকনটো অলপ প্ৰেছ কৰি থৈ দিবা আৰু আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ বাবে চ' তোমালোকে ইয়াতে দেখিবলৈ পাইছা টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইডুকেশ্যন মডেল পেপাৰ প্ৰথমতে আমি ওৱান মাৰ্কছৰ কুৱেশ্যনছকেইটা আলোচনা কৰি লওঁ তোমালোকে ইয়াতে ওৱান নম্বৰত দেখিবলৈ পাইছা তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ দিয়া তোমালোকক এক্সামত ওৱান মাৰ্কছৰ কুৱেশ্যনছ বাৰটা দিব আৰু প্ৰতিটো কুৱেশ্যনছতে ওৱান মাৰ্কৈ থাকিব ছ' ইয়াৰে ওৱানৰ এ নাম্বাৰ কুৱেশ্যনছটো হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ স্থাপিত হৈছিল ডেছ আয়োগৰ পৰামৰ্শৰ ভিত্তিত ছ' এইটো খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয় স্থাপন হয় ডেছ চনত তাৰপিছত কুৱেশ্যনছ নম্বৰ চি টো হৈছে জনসংখ্যা শিক্ষাৰ ধাৰণাটো কোনে প্ৰচলন কৰিছিল এইটোও খুবেই ইম্পৰ্টেণ্ট হয় তাৰপিছত ডি নম্বৰ কুৱেশ্যনছটো হৈছে প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিকন ডেছ তত্বৰ ওপৰত প্ৰতিষ্ঠিত তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে বহুবাৰ চেষ্টা কৰি এজন ছাত্ৰই অংক এটা নিজে কৰিবলৈ সক্ষম হ'ল এনে শিক্ষণ প্ৰক্ৰিয়াৰ শিক্ষণৰ ডেছ পদ্ধতিৰ দ্বাৰা সমৰ্থিত তাৰপিছত কুৱেশ্যনছ নম্বৰ এফটো হৈছে মানসিক স্বাস্থ্য বিজ্ঞানৰ তিনিটা দিশ আছে প্ৰতিৰোধমূলক প্ৰতিকাৰমূলক আৰু ডেছ তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে অৰ্থাৎ জি নম্বৰ কুৱেশ্যনছটো হ'ল কেন্দ্ৰীয় প্ৰৱণতাৰ যুগ হিচাপে ডেছ নিৰ্ণয় কৰোঁতে সকলো ৰাখি বিচাৰ কৰা হয় তাৰপিছত এইচ নম্বৰ কুৱেশ্যনছটো হৈছে প্ৰত্যভিজ্ঞা কি তাৰপিছত আই নম্বৰ কুৱেশ্যনছটো হৈছে সৰ্বপ্ৰথমে ডাক যুগে শিক্ষাৰ প্ৰৱৰ্তন কোনে কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে ৰাতিপুৱাৰ বাতৰি কাকতখনৰ প্ৰতি আমাৰ আগ্ৰহ হ'ল ডেছ তাৰপিছত কে নম্বৰ কুৱেশ্যনছটো হৈছে থ্ৰী মিডিয়ান মাইনাছ টু মি ইকুৱেল টু ডেছ তাৰপিছত এল নম্বৰটো হ'ল কে কে এইচ এছ অ' ইউৰ সম্পূৰ্ণ ৰূপটো লিখা চ' তোমালোকক ইয়াতে ওৱান মাৰ্কছৰ বাৰটা কুৱেশ্যনছ দিয়া আছে আৰু এই বাৰটা কুৱেশ্যনছে তোমালোকৰ এইবাৰ একজামত অহাৰ খুবেই সম্ভাৱনা আছে ছ' এতিয়া অহা দুই নম্বৰ কুৱেশ্যনছটো লয় দুই নম্বৰ কুৱেশ্যনছটো দিয়া আছে যে ঊনৈছশ বাৱন্ন পৰা তেৱন্ন চনৰ মুডালিয়াৰ আয়োগৰ দুটা উদ্দেশ্য লিখা ইয়াতে টু মাৰ্কছ থাকিব তাৰপিছত তিনি নম্বৰ কুৱেশ্যনছটো হৈছে কোঠালী আয়োগে আগবঢ়োৱা টেন প্লাছ টু প্লাছ থ্ৰীৰ ধাৰণাটো বৰ্ণনা কৰা ইয়াতো টু মাৰ্কছ থাকিব তাৰপিছত কুৱেশ্যনছ নাম্বাৰ ফ'ৰটো হৈছে মুক্ত শিক্ষাৰ দুটা উদ্দেশ্য লিখা ইয়াতো টু মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ ফাইভটো হৈছে ডাক যোগে দিয়া শিক্ষাৰ দুটা যোগাযোগ মাধ্যম উল্লেখ কৰা তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে জনসংখ্যা শিক্ষাৰ দুটা প্ৰয়োজনীয়তা উল্লেখ কৰা ইয়াতো তোমালোকক টু মাৰ্কছ দিয়া হৈছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ ছেভেনটো হৈছে অতি শিকন বুলিলে কি বুজা ইয়াতো টু মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ এইটটো হৈছে বিস্মৃতি হ'ল এটা আশীৰ্বাদ ব্যাখ্যা কৰা ইয়াতো তোমালোকক টু মাৰ্কছ দিয়া আছে ইয়াতে যদিও ব্যাখ্যা কৰিব বিচাৰি তোমালোকে একেবাৰে চমুকৈ ব্যাখ্যা কৰিবা যিহেতু ইয়াতে টু মাৰ্কছ আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ নাইনটো হৈছে ঐচিক মনোযোগৰ চৰ্তসমূহ কি কি ইয়াতেও তোমালোকক টু মাৰ্কছ দিয়া হৈছে ছ' ইয়াৰে গোটেইবিলাকেই কুৱেশ্যনছ ইম্পৰ্টেণ্ট হয় তোমালোকে ইয়াৰে গোটেইবিলাকেই চাবা কিয়নো ইয়াৰ পৰা একজামত যিকোনো কুৱেশ্যনছ কমন পৰি যাব পাৰে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ টেনটো হৈছে শিক্ষণৰ যিকোনো দুটা তত্ত্বৰ নাম উল্লেখ কৰা ইয়াতো তোমালোকক টু মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ ইলেভেনটো হৈছে মানসিক স্বাস্থ্য বুলিলে কি বুজা আৰু ই শাৰীৰিক স্বাস্থ্যৰ সৈতে কিদৰে সম্পৰ্কিত ইয়াতো টু মাৰ্কছ দিয়া আছে এইটোও খুবেই ইম্পৰ্টেণ্ট হয় তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে এখন বাৰম্বাৰ এটা বিভাজন তালিকাৰ বিভিন্ন অংশসমূহ কি কি ইয়াতো তোমালোকক টু মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ থাৰ্টিনটো হৈছে এখন বিভাজনৰ প্ৰথম চতুৰ্থক ফৰ্টি টু পইণ্ট ছিক্স টু আৰু তৃতীয় চতুৰ্থক ফিফটি নাইন পইণ্ট ওৱান এইট চতুৰ্থক বিচুতি নিৰ্ণয় কৰা ইয়াতো তোমালোকক টু মাৰ্কছ দিয়া আছে ছ' তোমালোকক টু মাৰ্কছৰ কুৱেশ্যনৰ বাৰটা দিব তাত তোমালোকে কোনো ধৰণৰ অপশ্যন নাপাবা বাৰটাৰ বাৰটাই এন্সাৰ কৰিব লাগিব চ' এতিয়া কুৱেশ্যনছ নাম্বাৰ ফ'ৰ্টিনটো লয় কুৱেশ্যনছ নাম্বাৰ ফ'ৰ্টিনটোত দিয়া আছে অসম মাধ্যমিক শিক্ষা আইন ঊনৈছশ একষষ্ঠিৰ চাৰিটা দফা লিখা ইয়াতে ফৰ মাৰ্কছ দিয়া হৈছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ ফিফটিনটো হৈছে অগতানুগতিক শিক্ষাৰ চাৰিটা বৈশিষ্ট্য লিখা ইয়াতো তোমালোকক ফৰ মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ ছিক্সটিনটো হৈছে মহিলা সবলীকৰণৰ চাৰিটা উদ্দেশ্য লিখা ইয়াতো তোমালোকক ফৰ মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ চেভেণ্টিনটো হ'ল শিকন হ'ল বিকাশৰ এটা প্ৰক্ৰিয়া ব্যাখ্যা কৰা ইয়াতো তোমালোকক ফৰ মাৰ্কছ দিয়া আছে অথবা প্ৰচেষ্টা আৰু ভুলৰ যোগে শিক্ষণ কিদৰে সম্ভৱ উদাহৰণৰ সহায়ত বৰ্ণনা কৰা ইয়াতো তোমালোকক ফৰ মাৰ্কছ দিয়া আছে ইয়াতে যিকোনো তোমালোকে এটাহে লিখিব লাগে যিহেতু ইয়াতে অপশ্যন দিয়া আছে চ' এক্সামতো তোমালোকে অপশ্যন পাই যাবা এনেকুৱা ধৰণে তাৰে তোমালোকৰ যিটো কমন পৰে সেইটোৱে তোমালোকে লিখিবা তাৰপিছত কুৱেশ্যনছ নাম্বাৰ এইটিনটো হৈছে স্মৃতি কি উত্তম স্মৃতিৰ তিনিটা বৈশিষ্ট্য লিখা ছ' ইয়াতো তোমালোকক ফ'ৰ মাৰ্কছ দিয়া আছে তাৰপিছত কুৱেশ্যনছ নাম্বাৰ নাইণ্টিনটো হৈছে তলৰ পৰিস্থিতিসমূহত কি কি প্ৰকাৰৰ স্মৃতি ক্ৰিয়াশীল লিখা ইয়াতে প্ৰতিটো কুৱেশ্যনত ওৱান মাৰ্ককৈ দিয়া আছে তোমালোকক অৰ্থাৎ ইয়াতে কোনটো বাক্যত কি স্মৃতি প্ৰয়োগ হৈছে সেইটো আমাক ইয়াতে লিখিব দিছে নাম্বাৰ ওৱানত আছে সাঁতুল থাকোঁতে অৰ্থাৎ এজন ব্যক্তিয়ে হাতুলীলী থাকোঁতে তাত কি স্মৃতি প্ৰয়োগ হয় সেইটো আমাক লিখিব দিছে ইয়াতে তাৰপিছত নাম্বাৰ বিত আছে মানুহে নিজৰ নাম মনত ৰখাটো কি স্মৃতি হয় তাৰপিছত কুৱেশ্যনছ নাম্বাৰ চিটোত আছে পোন্ধৰ আগষ্টৰ দিনা মহাত্মা গান্ধীলৈ মনত পৰোঁতে আমাৰ কি স্মৃতি প্ৰয়োগ হয় তাৰপিছত ডি নম্বৰটো আছে এটা বাদ্যযন্ত্ৰ বজাওঁতে আমি কি স্মৃতি ব্যৱহাৰ কৰোঁ বা প্ৰয়োগ কৰোঁ চ' ইয়াতে তোমালোকে বাক্যবোৰত কি কি স্মৃতি প্ৰয়োগ হৈছে সেইটো ইয়াতে লিখিব দিছে তোমালোকক চ' আজিৰ এই ভিডিঅ'টোত মই এই পেপাৰখনৰ এইখিনি কুৱেশ্যনে আলোচনা কৰিছোঁ আৰু পৰৱৰ্তী ভিডিঅ'ত মই ইয়াৰে নেক্সট পাৰ্টখিনি দি দিম অৰ্থাৎ এই পেপাৰখন ইয়াতে শেষ হোৱা নাই ইয়াৰে আৰু কিছু কুৱেশ্যনছ ৰৈ গৈছে সেইখিনি মই পৰৱৰ্তী ভিডিঅ'ত দি দিম চ' তোমালোকে সকলোৱে এক্টিভ হৈ থাকিবা যিহেতু আজিৰ এইটো ভিডিঅ'ত দিলেই ভিডিঅ'টো বহুত বেছি লং হৈ যাব চ' সেইকাৰণে মই নেক্সট ভিডিঅ'টো দি দিম ইয়াৰ বাকী পাৰ্টখিনি চ' তোমালোকে যদি এই ভিডিঅ'টো চাল পালে এই ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম